আলফাৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাই যদি অসমত এসপ্তাহ এনেই আলহী হৈ আহি কটাই যায় তেতিয়াহ'লে তেওঁ বুজি পাব আগৰ অসম এতিয়া সলনি হৈছে। পৰেশ বৰুৱা তেখেত 7 দিন যদি বৰ্তমানৰ অসমত তেওঁ থাকি যায় তেতিয়াহ'লে তেওঁ বুজি পাব যে আগৰ অসম এতিয়াৰ অসম বহুত সলনি হৈছে, পৰিৱেশবিলাক বদলিছে, 82-83ৰ পৰিৱেশটো আজি নাই। মুখ্যমন্ত্রী হিসাবে তেওঁৰ সম্পূর্ণ দায়িত্ব লৈ তেওঁক নিমন্ত্রণ জনোৱাৰ কথাও স্পষ্ট কৰি দিলে ডক্টৰ হিমন্ত বিশ্ব শর্মায়। মই যেতিয়া নিমন্ত্রণ কৰিছো তাৰমানে গোটেই দায়িত্ব লৈয়ে নিমন্ত্রণ কৰিম। স্বাধীনতা দিবসৰ আগত তিনিচুকীয়াত উপস্থিত হোৱা মুখ্যমন্ত্রী ডক্টৰ শর্মায় কলে বিদ্রোহী সংগঠনত যোগদান কৰিবলৈ যোৱা বহু যুৱক যুৱতী এতিয়া ঘূৰি আহিছে স্বগৃহলৈ। যিসকল উভতি অহা নাই তেওঁলোককো উভতি আহিবলৈ মুখ্যমন্ত্রীয়ে জনালে আহ্বান। যিসকল লৰা ছোৱালী গৈছে বহুতবিলাক ঘূৰি আহিছে আৰু বহুতে ঘূৰি আহিবৰ কাৰণে আমাৰ লগত যোগাযোগো কৰি থাকে। বিশেষকৈ মায়ানমাৰত এতিয়া নাগালেণ্ডৰ 2টা বিদ্রোহী গোষ্ঠীৰ মাজত তেওঁলোকৰ নিজৰ ভিতৰত বহুত ডাঙৰ যুদ্ধ চলি আছে আৰু যিবিলাক আমাৰ ল'ৰা ছোৱালী তাতে গৈছে তেওঁলোক মোক দিয়া খবৰ মতে, মইতো নিজে জনা নাই, যথেষ্ট দুখ কষ্টৰ মাজত আছে। গতিকে মই ভাবোঁ যে যোৱাটো বাদ দিয়ক, থকা কেইজনো উভতি আহিব লাগে। ৰীণা কাকতি গগৈৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।